সন্মানীয় ছাৰ বাইদেউসকল, ইংডাবলৈ স্বাগতম জানাইছোঁ। এটি গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ, সকলোৰে কাৰণে ভাল খবৰ। এটি ডাব্লিউ টি মেছেজ আহিছে কৰ্মচাৰীসকলৰ কাৰণে, আৰু এই মেছেজটোৱে এটি ভাল বতৰা লৈ আহিছে। পূজাৰ আগ মুহূৰ্তত সকলোৰে কাৰণে ভাল হ'ব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, আৰু ইংডাব চেনেলটো যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। আপোনালোকে স্ক্ৰীণত দেখা পাইছে 24 ছেপ্টেম্বৰ 2022 তাৰিখত এটি ডাব্লিউ টি মেছেজ আহিছে, আৰু ফাইনেন্স আসাম দিছপুৰৰ তৰফৰ পৰা এই মেছেজটো প্ৰদান কৰা হৈছে, ডাব্লিউ টি মেছেজ। আৰু দেখিছে ডেপকম কামৰূপ মেট্ৰ'ৰ কাৰণে স্পেচিয়েলি এই মেছেজটো প্ৰদান কৰা হৈছে, অল ডেপকম ছাব ডিভিজনেল ডেপকম কামৰূপ মেট্ৰ' বাই হেণ্ড। ইয়াত ইনফৰ্মেশ্যন দিয়া আছে অল ট্ৰেজাৰী অফিচাৰ্ছ, সকলোবোৰ ট্ৰেজাৰী অফিচাৰলৈ এই নিৰ্দেশনাটো প্ৰদান কৰা হৈছে, ট্ৰেজাৰী অফিচাৰ দিছপুৰ কামৰূপ মেট্ৰ' নিউ গুৱাহাটী বাই হেণ্ড। ইয়াত আপোনালোকে কি লিখিছে চাওক, ইন ভিউ অফ দ্য এনছুইং দুৰ্গা পূজা ফেষ্টিভেল কমা ইট হেজ বিন ডিচাইডেড টু এলাউ ড্ৰয়েল অফ চেলাৰী এণ্ড ৱাইজেছ ফৰ দ্য মান্থ অফ ছেপ্টেম্বৰ 2022 অন এণ্ড ফ্ৰম 29 ছেপ্টেম্বৰ 2022, ৰিপিট 29 ছেপ্টেম্বৰ 2022, কাইণ্ডলি ইনষ্ট্ৰাক্ট দ্য ট্ৰেজাৰী অফিচাৰ্ছ আণ্ডাৰ ইয়ৰ এডমিনিষ্ট্ৰেটিভ কণ্ট্ৰল এণ্ড জুৰিছডিকশ্যন টু পাছ দ্য বিলছ আফটাৰ নেচেচেৰী স্ক্ৰুটিনি। দিছ ইজ ইছ্যুড ইন ৰিলাক্সেশ্যন অফ ৰুল 135 অফ দ্য আসাম ফাইনেন্সিয়েল ৰুলছ এজ এমেণ্ডেড, মেছেজ অভাৰ। ইয়াত গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰা হৈছে যে পূজা ফেষ্টিভেল সম্বন্ধে অসম চৰকাৰৰ ফাইনেন্স ডিপাৰ্টমেণ্টে এটি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে যে তেওঁলোকে এই মাহৰ যিটো চেলাৰী বা দৰমহা, এই মাহৰ চেলাৰী 29 ছেপ্টেম্বৰ তাৰিখত প্ৰদান কৰিবলৈ সকলোবোৰ ট্ৰেজাৰী অফিচাৰসমূহক নিৰ্দেশনা প্ৰদান কৰা হৈছে, যাতে তেওঁলোকে এই মাহৰ চেলাৰীটো একদিন আগতে, অৰ্থাৎ এই মাহটো সম্পূৰ্ণ হোৱাৰ আগতে যাতে প্ৰদান কৰে। আৰু এই সিদ্ধান্তটো লোৱা হৈছে বিশেষকৈ পূজা ফেষ্টিভেলৰ কাৰণে, আৰু নিশ্চয়কৈ এইটো এটা ভাল খবৰ কৰ্মচাৰীসকলৰ কাৰণে। আৰু এই যিটো একদিন আগতে দৰমহা দিয়াৰ যিটো ৰুল, আচলতে এইটো ৰুল নাই, এইটো এমেণ্ড কৰা হৈছে জাষ্ট এই পূজা ফেষ্টিভেলৰ কাৰণে। তো সকলোৰ কাৰণে ভাল খবৰ বুলি ভাবি আপোনালোকলৈ এই ভিডিঅ'টো লৈ আহিছোঁ। নিশ্চয়কৈ ভাল লাগিছে ভিডিঅ'টো, এটি লাইক কৰি দিব, ধন্যবাদ।